খুব ভাল লাগিছে আহি ইয়াৰ এটা অংশ হ'বলৈ পায়। আৰু হাজো আঞ্চলিক ছাত্ৰ সন্থাৰ এই শলাগ মানে এই যি তেওঁলোকে এটা আয়োজন কৰিছে ইমান সুন্দৰ এটা সমন্বয় যাত্ৰা, মই ইয়াৰ এটা অংশ হ'বলৈ পাই অতি আনন্দিত হৈছোঁ। তেওঁলোকৰ এই সুন্দৰ কামৰ শলাগ লৈছোঁ। ই আচলতে কেৱল হাজোবাসীৰেই নহয়, সমগ্ৰ অসমবাসীৰ মনৰ বাৰ্তা আচলতে, যে আমি সকলোৱে মিলিজুলি থাকিব বিচাৰোঁ আৰু প্ৰগতিৰ পথত আগুৱাই যাবলৈ হ'লে আমি এই ধৰ্মৰ নামত যি ভাগ বতৰা তাৰ পৰা উদ্ধত চিন্তা কৰিলেহে আচলতে আমি আগুৱাই যাব পাৰিম। গতিকে জাতিটোক ভাল পাওঁ, গতিকে দল সংগঠন নিৰ্বিশেষে, ৰাজনৈতিক দল নিৰ্বিশেষে মই আহি ইয়াত উপস্থিত হৈছোঁ এককভাৱে জাতিটো ভাল পাওঁ কাৰণে। গতিকে আগলৈ ইয়াৰ অংশ হ'বলৈ পাই অতি আনন্দিত হ'ম, ধন্যবাদ। 1992 চনৰ পৰা এই যাত্ৰা কিন্তু অব্যাহত, হয়, তেওঁলোকে ইমান সুন্দৰ এটা এই ইমান সুন্দৰ নেটৱৰ্ক আচলতে আচৰি আছে, তেওঁলোকেই কৰিব পাৰে ইমান সুন্দৰকৈ। গতিকে তেওঁলোকলৈ মই পুনৰবাৰ শলাগ লৈছোঁ তেওঁলোকৰ এই কামৰ। আৰু এই বাৰ্তা আচলতে ইয়াৰ পৰা ওলাই সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিজন ব্যক্তিৰ মনত সোমাব লাগে, তাৰে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে সকলোৱে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে। ধন্যবাদ জ্ঞাপন কৰিছোঁ।